এইজোপা নাৰিকল গুটি আকাশ ভাই সৰুতে খাব নাপায় যি কান্দিছিলে গাই টোপনিৰ পৰা বেচেৰা শুই উঠিছে মানে এতিয়া কঠীয়া আজি কঠীয়া নিব লাগিব মানে এইখন আমাৰ ষাঠিয়াখন এইখনতে নিব লাগিব BMW খন এইখনেই ছাৰ BMW দে আমাৰ লগ আছে যোন ভাই ৰাস্তা কেনেকুৱা হয় চাওক অ' মাই গড মই ঠেলি দিব লগা হৈছে এতিয়া পাৰ্কিং কৰি দিলে আমাৰ যোন ভাই তাৰমানে যাব লাগিব কঠীয়া আনিবলৈ ইয়াত কঠীয়া থ'বহি লাগিব পথাৰত গাছ মানে এতিয়া মানে চব মানে ৰুই হৈ গ'লগৈ গাছ চব পেলাই মানে সেউজীয়া আৰু কিন্তু মানে ফটো উঠিব মানে বহুত ধুনীয়া হ'ব ফটো ভিডিঅ' কৰিবৰ কাৰণে চবফালে সেউজীয়া পৰিৱেশ হ'ব ন গাছ কঠীয়া ইমান মজা দেখোন কিয় জবৰদস্ত কঠীয়া মানে কঠীয়া উঘলিবৰ কাৰণে বহুত ভাল হয় মানে বহুত এনেকুৱা কঠীয়া হয় উঘলি চাইছে উঘলি ধুনীয়া লাগে দেখিলে গম পাইছোঁ ধুনীয়া হ'ব বুলি আকাশ ভাই মানে পুৰা কঠীয়া কঢ়িয়াই আছে ক'ব আৰু গাইছ মানে লাগিব লগা হৈ গৈছেগৈ আৰু পথাৰত হালত দেখ নব্ৰেকি মানে গাছ মানে কঠীয়া কঢ়িয়া মানে শেষ হৈ গ'লগৈ আমি একচুৱেলি তেতিয়া ভিডিঅ' কৰি থকা নাছিলোঁ চ' সেইটো কাৰণে দেখাব পৰা নাই এতিয়া আমি এটা জেগালৈ ওলাই আহিছোঁ ব'লক তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাব লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব মেইন ৰোড পাছোং ফাইনেলি অফ ৰোড পথাৰ চাইডে যাব পাৰে নব্ৰা প্ৰথম ড্ৰাইভাৰ আহিলে পেলাই দিব কিন্তু এতিয়া একো নাই আৰু শুকাই গ'ল বৰষুণ দিলে বহুত ৰিক্স হ'ব আহিবলৈ বৰষুণ গ'লে মানে ইয়াত যদি পুৰৰ ৰাইডে নাহে ন ইয়াত পৰিব ফিক্স পৰাটোতো পিছৰ কথা আৰু ইয়াৰ পৰা মানে চলাই নিবই নোৱাৰিব গোটেই বোকা জাম ধৰি ধৰিব ইয়াৰ পৰা দূৰৰ পৰা একচুৱেলি গাড়ীখন দেখি ভাবিছোঁ চাগে দলঙৰ ওচৰতে পাৰ্ক আনিব নেকি কিন্তু এখন বাঁহৰ দলং কেনেকৈ নিব ন চাওকচোন মানুহ ৰখি আছে কিন্তু সিহঁতে এনে কিবা কিনি কথাই পাতি আছে চাওকচোন ৰাস্তাৰ মাজতে কথা পাতি আছে দলংখন চাওক ন গাইজ কেনেকুৱা হয় চাওকচোন চাওক কেনেকৈ পাৰ্ক আছে মানে চাওক গাই চাওক না বাঘ আছে কি চাবি মাথাত লাগুং হৈ গৈ আছে পুৰা এইটো এচি ৰাস্তা হয় এচি ৰাস্তা বিন্দাছ বতাহ এইবিলাক এচি ৰাস্তা বুলি কয় মন গ'লে বাঁহৰ লগত খোপো খাই যাব পাৰিব গাইছ মোৰ ৰড এতিয়া চাওক পথাৰ মাজে মাজে আমি গৈ আছোঁ এতিয়া গাইছ আৰু বেছি দূৰ নাই আৰু গৈ পামগৈ গাইছ মানে আহোঁতে পাইলৈহি এতিয়া চিকামাৰী যোৱা ৰোডত উঠি গ'লে চিকামাৰী এইখন এই আছে এইফালে এৰাগপলি বুলি কোৱা ত' চিকামাৰী আহি পাইছিলোঁ গাইছ আহি পাই আছোঁ কলৈ গৈছোঁ এতিয়ালৈকে কোৱা নাই মানে এতিয়া জাষ্ট কম আকাশ ভাই পুৰণা গাঁৱত আহিছোঁ এইখন হৈছে তাৰ পুৰণা গাঁও ৰাস্তা কেনেকুৱা ভাল আছে আকাশ ভাই মানে য'তেই মন যায় ত'তেই থাকিব পাৰে আৰু সৰুতে এইটো নহয় গাইছ মই মানে কনফিউজ হৈ গৈছোঁ নদীখন বহুত ওচৰত পালেহি যেন এইটো গাইছ চাওক এইখন কপলি লগতে আছে এইটো সিহঁতৰ ঘৰ আছিলে কপলি লগতে পালেহি বহুত দূৰত আছিলে মানে আগত মানে গাইছ যোনে চাই আছে এইফালে চাই আছোঁ মানে বহুত সৰুতে আহোঁতে নদীখন বহুত এৰি আছিলে মানে কম পাল এৰি বহুত পেকেট চেকেট লৈ আহিছে খাব লাগিব ইয়াতে বহি খাম মানে চাহ পৰি আছে ধুনীয়া একদম আজি ভিউ ধুনীয়া নদীখন খোৱাই আহি গৈ এখন গাঁও নাইকিয়া হ'ব চাগে আৰু আইডিয়া মানুহ নাইকিয়া হৈ গৈ আছে এইফালে আছে আমাৰ ঘৰৰ পদূলি গাইছ চাওক কি হৈ আছে গোটেই জংঘল গজি গ'লগৈ অ' মাই গড ইয়াত খোজকাঢ়ি হেৰিত যাব নোৱাৰিম জোকে আছে নেকি কি আছে ঠিক নাই ক'ব নোৱাৰোঁ চাওক আমাৰ মানে ঘৰটো আছিলে এই ইয়াতে আছিলে গাইছ এই ইয়াতে ঘৰ আছিলে তামোল গছখিনি আছে আৰু কপিলিখন ওচৰে পালেহে সেই জোক চোক থাকিব ঠিক নাই
এইজোপাই ফাইনেলি নাৰিকল গছজোপা আকাশজোপাই খাব নাপাই সৰুতে বহুত কান্দিছিলে চাওক না গাইছ কেনেকুৱা হৈ আছে পৰিস্থিতি এই মানে কপিলি গোটেই সহায় কৰি থৈ দিছে মাটি মোৰ আইডিয়া এইখিনি এইটো বছৰত মানে পানী বাঢ়িছিল নহয় সেই তেতিয়া আছে এইখিনি সহায় দিলে চাগে সেইটো কাৰণে ভিজি আছে এতিয়া সেমেকি আছে মাটিবোৰ চাওক না পুৰা মানে ধাক্কা মাৰিছিলে সেইটো কাৰণে মানে হেৰি হৈ যায় সুতে খহি যায়গৈ এইখিনি ওচৰতে দ হ'ব উঠি ফটো এইখিনি ভাল ভাল হ'ব ফটো এক্সুৱেলি দুইটাই মানে ইটোৱে সেইটোক ফটো উঠাই দিলোঁ আৰু লগতে মানে তেনেকৈ ফটো উঠাই কৰোঁতে তেনেকৈ টাইমটো গ'লগৈ আৰু চাওকচোন সিফালে মাছ মাৰিছে কিমান ভিউটো আজি ধুনীয়া হৈছে গাইছ কিন্তু ৰ'দ পৰি আছে বহুত টাইম ঘূৰিলোঁ গধূলা হৈ গ'ল এতিয়া ঘৰত যোৱা টাইম হৈ গ'ল মানে আকাশ ভাই গাড়ী চলাইছে কি আকাশ ভাই যাব হ'ল ন যাব লাগে আকাশ ভাই এটা পুৰণা ঘৰত আহিলোঁ বহুত টাইম ৰখিলোঁ মানে নদী কিনাৰত ফটো চটো উঠিলোঁ গধূলা হৈ গ'ল আন্ধা হং অৱস্থাত চ' গাইজ ভিডিঅ'টো আজি ইমানেই আছিলে লাইক কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যদিহে ফেচবুকত চাই আছে ফ'ল' কৰি দিব আৰু ইউটিউবত থাকিলে ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো দবাই ৰাখিব চ' গাইজ তেতিয়াহে মানে ভিডিঅ'টো সকলোতকৈ আগত পাব তেনেহ'লে বাই বাই